Once again, you are welcome to my channel. Cable subscribe kore video to hekholoi chao. Thank you very much. Higher secondary pass kore bila kora na eta bhal khobor. BTC agriculture bibhagot pot khali hoise. Total 64 ta pot khali hoise. আৰু যিসকলে গম পোৱা নাছিল বা জনা নাছিল এইটো মই সেইকেইজনৰ বাবে মই জনাই দিছোঁ আজি। চ' টোটেল পোষ্ট আছে 64টা এগ্ৰিকালচাৰ বিভাগত, তাৰে ভিতৰত 54টা হৈছে এগ্ৰিকালচাৰ এক্সটেনশ্যন এছিষ্টেণ্টৰ, আৰু যিটোৰ বাবে কোৱালিফিকেশ্যন অনলি হায়াৰ ছেকেণ্ডাৰী পাছ, যি কলা শাখাৰ হ'ব পাৰে, বিজ্ঞান শাখাৰ হ'ব পাৰে বা বাণিজ্য শাখাৰ হ'ব পাৰে। আৰু আৰু এনেকৈ আছে কি ফিল্ড ইনভেষ্টিগেটৰৰ আছে দুটা, ফিটাৰৰ এটা আছে, ফিল্ড মেনৰ আছে দুটা, এক্সটেনশ্যন সেইটোতো ক'লোৱে, প্ৰাইমাৰী ইনভেষ্টিগেটৰৰ আছে এটা, এনেকৈ টোটেল 64টা আছে। আৰু ইয়াৰ লাষ্ট ডেট হৈছে 4 ডিচেম্বৰ, বেছি দিন নাই আৰু, 4 ডিচেম্বৰ লাষ্ট ডেট। ইয়াৰ আবেদন প্ৰেৰণ কৰিব লাগিব অফলাইনত কৰিব লাগিব। আৰু ইয়াৰে ঠিকনাটো হৈছে টু দ্য মেম্বাৰ ছেক্ৰেটাৰী চেণ্ট্ৰেল ছিলেকশ্যন বৰ্ড CSB কক্ৰাঝাৰ এছাম। পিন নম্বৰটো আছে 783370। আৰু এইটো অফলাইন কৰিব লাগিব। কেনেকৈ এইটো ফৰ্মখন ক'ত পাব, কিদৰে নেটৰ পৰা ডাউনলোড দিব পাৰে আৰু কেনেকৈ ফিল আপ কৰিব লাগিব সেইটো মই নেক্সট ভিডিঅ'ত জনাম। যদি সেইটো ভিডিঅ' বনাব লাগে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। আৰু এই চাকৰিটোৰ এই দৰমহা ইণ্টাৰেষ্টিং 14,000 টকাৰ পৰা 60,500 টকালৈ। চ' ভেৰি ইণ্টাৰেষ্টিং জব। আৰু সেইটোৰ কাৰণে দুটা হেৰি হ'ব, মানে ৰিটিন আৰু সাক্ষাৎকাৰৰ যোগেদি এই পদটো পূৰণ কৰা হ'ব। এইটো হেৰি কৰিব বাছনি তেনেকৈ কৰিব। চ' 4 ডিচেম্বৰ লাষ্ট ডেট, বি কুইক, মানে এপ্লাই কৰক সকলে। এপ্লিকেশ্যন ফৰ্মখন ক'ত পাব বা কেনেকৈ ফিল আপ কৰি জমা দিব লাগিব আৰু নেটৰ পৰা কেনেকৈ ডাউনলোড কৰিব লাগে মই সেইটো নেক্সট ভিডিঅ'ত দেখুৱাই দিম।